যিসকলে জানিব ইচ্ছা আছে সকলোবোৰ ছাত্ৰ-ছাত্ৰীয়ে এই ভিডিঅ'টো চাব পাৰি। মই এতিয়া কথাটো ক'বলৈ ওলাইছোঁ যে আমি ধৰা মেথছৰ কুৱেশ্যন পেপাৰখনে আমি কৰি আছোঁ ধৰা বিজ্ঞানৰ কুৱেশ্যন পেপাৰখনে আমি কৰি গৈ আছোঁ। গৈ থাকোঁতে বহুত ক্ষেত্ৰত মোৰ লগতো হৈছিল, তোমাৰ লগতো নিশ্চিতভাৱে হ'ব যে আমি কনফিউজ হৈ যাওঁ বোলে এই চাৰিটা অপশ্যনৰ আমাৰ কোনটো শুদ্ধ উত্তৰ হ'ব। আৰু বহু ক্ষেত্ৰত দেখা যায় আমি কোনোদিনে আগতে নেদেখা প্ৰশ্ন আমি দেখিবলৈ পাওঁ বা আমি সেনেধৰণৰ প্ৰশ্ন আমি কৰাই নাই, কিন্তুতো এৰি আহিব নোৱাৰিবা। তুমি ধৰা টাৰ্গেট বহুত বেছি লৈ গৈছা, ধৰা কিছুমানে 100 লৈ গৈছে, কিছুমানে 90+ 95+ লৈ গৈছে, এই ক্ষেত্ৰততো তোমালোকে বা কিছুমানে 80+ লৈ গৈছে, এই ক্ষেত্ৰততো তোমালোকে এৰি আহিব নোৱাৰা। কিবা কাৰণত যদি কিবা হৈ যায় 1 নম্বৰো এৰি আহিব নোৱাৰা। গতিকে তাৰ পৰিপ্ৰেক্ষিতত আমি ধুনীয়াকৈ সেই প্ৰশ্নটো কৰাৰ কাৰণে মেথডছ কিছুমান লগাব লাগিব। ফাৰ্ষ্ট মেথডটো হৈছে অপশ্যন ইলিমিনেশ্যন, অৰ্থাৎ কিছুমান তোমাৰ নজনা বা কোনোদিনে আগত পুৰণা নেদেখা প্ৰশ্ন দেখিলেও বা তুমি নোৱাৰা প্ৰশ্ন দেখিলেও তুমি এইখিনি অন্ততঃ জানিবা যে কিছুমান অপশ্যন সেই প্ৰশ্নটোৰ লগত কোনো ধৰণৰ লিংকে নাথাকিব, মানে সেই প্ৰশ্নটো অনুযায়ী অপশ্যন কিছুমানৰ লিংক নাথাকিব। অৰ্থাৎ দুটা অন্ততঃ তোমালোকে দুটা অপশ্যন এনেকুৱা দেখা পাবা যি তুমি দেখিলেই ক'ব পাৰিবা যে এইটোৰ উত্তৰ হ'বই নোৱাৰে। সেই অপশ্যন দুটা তুমি লগালগ কাটি দিবা। কুৱেশ্যন পেপাৰখন লেতেৰা কৰিব পৰা কোনো ধৰণৰ কথা নাই, তোমাক সেইখন দিয়া হৈছে, তুমি যেনেকৈ কৰা ডাইৰেক্ট কাটি দিবা। যিটো বস্তু তুমি জানা যে এই দুটা অসম্ভৱ, এই দুটা কোনোদিনো হ'বই নোৱাৰে, দুটা কাটি দিবা। এতিয়া আমাৰ মেক্সিমাম কিহত কনফিউজ লাগে, দুটা অপশ্যনৰ মাজত কনফিউজ লাগে। মেক্সিমাম মই দেখা পাইছোঁ দুটা অপশ্যনৰ ক্ষেত্ৰত কনফিউজটো লাগে যে অপশ্যন এটো হ'বনে অপশ্যন বিটো হ'ব, এনেকুৱা দুটা অপশ্যনৰ ক্ষেত্ৰত কনফিউজ লাগে। গতিকে তুমি এবাৰ সেই পাঠটোলৈ ভালদৰে মনত পেলোৱা। মই সিমানখিনিলৈ কৈছোঁ যে তুমিতো গম পাবা ন কোনটো পাঠৰ পৰা কুৱেশ্যনটো আহিছে, আমি কি পঢ়িছিলোঁ সেই পাঠটোত তোমালোকে অলপমান মনত পেলাবলৈ চেষ্টা কৰা। তেতিয়া হয়তো মেক্সিমাম তোমাৰ 95%ৰ ওপৰ চান্স আছে যে তোমাৰ কুৱেশ্যনটো শুদ্ধ হ'ব আৰু মনত পৰিব। গতিকে সেনেকৈ তোমালোকে ৰিকল কৰিবলৈ চেষ্টা কৰিবা, নিশ্চিতভাৱে বুজি পাইছা। আৰু ৰিভিজন কৰাৰ ক্ষেত্ৰতো মই এটা কথা ক'ম যে তোমালোকে প্ৰত্যেকটো কুৱেশ্যন MCQ কুৱেশ্যন ধৰা 1 বা 2 মিনিটৰ ভিতৰত কৰিব লাগিব। গতিকে তোমালোকে ৰিভিজন কৰিবা, তাৰ লগে লগে তোমালোকে মনত পেলাই থাকিবলৈ চেষ্টা কৰিবা বস্তুবিলাক, তেতিয়া পৰীক্ষাত যিকোনো বস্তু আহিলে কৰিব পাৰিবা, মানে মনত পেলাই পেলাই থাকিবা। ধৰা এনেও বহি আছা, এনেও অলপ ভাবিবা যে আমি এতিয়া অলপমান বহিলেও এনেও ধৰা ৰেষ্ট কৰি আছা, এতিয়া ভাবা যে আমি বিজ্ঞানত 9 নম্বৰ চেপ্টাৰটোত কি পঢ়িছিলোঁ, আমি অলপ ভাবোঁ 9 নম্বৰ চেপ্টাৰটোত তুমি ভাবা যে কি কি কোনকেইটা টপিক আছিল, টপিককেইটাৰ ওপৰত কি কি পঢ়িছিলোঁ, আমি কিবা চোৱা নাছিল নেকি সেইটো লেচনত, আমাৰ মটৰ নহৰ কালাৰকেইটা কেনেদৰে চেঞ্জ হৈছিল, ফটোৰা হৈছিল নে পুৰত হৈছিল। তো আটাইখিনি বস্তু তোমাক এবাৰ মনত পেলাবলৈ চেষ্টা কৰি থাকিবা, এনেও বহি থাকিলে মনত পেলাবলৈ চেষ্টা কৰিবা, যিহেতু কষ্টৰ বেছিদিন নাই, অলপ কিছুদিন আছে, গতিকে মনত পেলাই থাকিবা। মনত পেলাই থাকিলে কুৱেশ্যনবিলাক নিশ্চিতভাৱে, আৰু পৰীক্ষা হলতো মনত পেলাবা, মনত মানে এবাৰ ৰিকল কৰিবলৈ চেষ্টা কৰিবা। আৰু কিছুমান ধৰা এনেকুৱা প্ৰশ্ন থাকিব যিটো অসম্ভৱ, একদম মানে তোমাৰ দ্বাৰা নহ'বই, তুমি যিমানেই চেষ্টা নকৰা, যিমানেই ৰিকল কৰিবলৈ চেষ্টা নকৰা, এনেকুৱা ধৰণ নহয়েই মানে তোমাৰ দ্বাৰা। মোৰ নিজৰ ক্ষেত্ৰতো সমাজ বিজ্ঞানৰ ক্ষেত্ৰত তেনেকুৱা হৈছিল, হয়তো তাতে মোৰ 4 নম্বৰ কাৰণ থাকিছে। সমাজ বিজ্ঞানৰ ক্ষেত্ৰতে হওক বা কিবা হ'ব পাৰে, মোৰ তাতে একদমেই নহয় মানে এনেকুৱা প্ৰশ্ন তোমাৰ পাব পাৰা। তো সেই প্ৰশ্নটোৰ ক্ষেত্ৰত তোমালোকে এটেম্প কিন্তু জৰুৰ কৰিবা, অৰ্থাৎ এৰি নাহিবা, কাৰণ এইটো কোনো ধৰণৰ কম্পিটিটিভ এক্সাম নহয়। আমি দেখা যায় যে কম্পিটিটিভ এক্সামবিলাকত নিগেটিভ মাৰ্কিং থাকে, তাৰ ক্ষেত্ৰত অলপ কনচেপ্টটো বেলেগ হয়, এৰি আহিবও লাগিব তোমালোকে নোৱাৰিলে। কিন্তু এইটো এক্সাম সম্পূৰ্ণ তোমালোকৰ নিগেটিভ মাৰ্কিং নাথাকে, গতিকে 100% তোমালোকে কুৱেশ্যন পেপাৰখন এটেম্প কৰিবলৈ চেষ্টা কৰিবা। আৰু যিসকলে ধৰা অলপ কমকৈ টাৰ্গেট ৰাখিছা বা হোৱা নাই, সেইসকলকো কৈছোঁ যি জানা প্ৰত্যেকটো প্ৰশ্ন এটেম্প কৰিবা, এৰি নাহিবা কুৱেশ্যনটো।
ধরা এটা কোশ্চেন তোমার 5 নম্বর আছে, 5 নম্বরের প্রশ্নটা তোমার ধরা অলপও মনত পড়া নাই, তেতিয়া সেই কোনটো চ্যাপ্টারৰ পৰা আহিছে সেই চ্যাপ্টারটোৰে কথা কিছুমান অলপ হলেও লিখিবা, তেতিয়া হলে তোমালোকে এক বা দুই নম্বর পোৱাৰ এটা স্থল থাকিব। গতিকে মই কৈছো কোনো ধৰণৰ এনসার কোনো ধৰণৰ কোশ্চেন এৰি নাহিবা, এমচিকিউ ক্ষেত্ৰত সেইটো এপ্ৰচ লগাবা, তোমালোকে দেখিয়ে যিকেইটা অপশ্যন নহয় ধাম ধুম কাটি দিবা, কাটি দিলে শুদ্ধ উত্তৰকেইটা তোমাৰ চকুত নিশ্চিতভাৱে ভাহি উঠিব, আৰু যিহেতা অসম্ভৱ একদম সেই অসম্ভৱকেইটা তোমালোকেতো নিশ্চিতভাৱে জানাই যে টুক্কা মই এনেকৈ লগাই দিব দিয়া নাই যে টুক্কা লগাই দিছোঁ পেন ঘূৰাই টুক্কা লগাই দিছোঁ সেনেকুৱা নহয়, টুক্কা নলগাবা, অলপ ভাবিবা যে ধৰা এইটো এটা হ'ব পাৰে, মই এটা কনচেপ্ট মই কেনেকৈ তোমালোকক মই আগতে কৰি দেখুৱাইছোঁ এইটো কথা, যে অলপ ভাবিবা যে এইটো এনেকুৱা এনেকুৱা আছিল এইটোৱে হ'ব, মানে মনে যিটো কয় সেইটোৱে সজাই দি আহিবা, যিকেইটা ধৰা তোমালোকৰ আৰু টুক্কা টাইপৰ লগাব বিচাৰিছা, গতিকে মনে যিটো ক'ব সেইটোৱে দিবা, কাৰণ বেলেগৰ পৰা যদি সুধি দিয়া বা কিবা কৰি দিয়া সুধিবতো নোৱাৰা ইমান পচিবল নহয়, সুধি দিলে পিছত আৰু ঘৰত আহি মাথক তেওঁকে ৰাগ উঠিব যে খং কৰিবা যে কিয় সুধিছিলোঁ সি মোৰ নিজতে শুদ্ধ আছিল, তো এনেকুৱা হয় কিছুমানৰ ক্ষেত্ৰত, গতিকে মই একদম সঁচা ছবিখন তোমালোকৰ আগত দাঙি ধৰিবলৈ চেষ্টা কৰিছোঁ, এনেকুৱাই ধৰণৰ ফিলিংছ হয় পৰীক্ষা ক্ষেত্ৰত এম চি কিউৰ ক্ষেত্ৰত, নিশ্চিতভাৱে বুজি পাইছা এম চি কিউৰ ক্ষেত্ৰত এনেকুৱা এনেকুৱা ধৰণৰ সমস্যাই মই যিমান দূৰ কৰিছোঁ এম চি কিউ বা বৰ্তমান যিমান দূৰ দেখিছোঁ এনেকুৱা ধৰণৰ এম চি কিউবিলাকে আহি থাকে হয়। আৰু আৰু এটা মই কথা ক'বলৈ বিচাৰিছোঁ যে গণিতৰ ক্ষেত্ৰত কিছুমান প্ৰশ্ন এনেকুৱা থাকিব পাৰে বা বিজ্ঞানৰ ক্ষেত্ৰতো, ধৰা তোমাৰ পাৱাৰ উলিয়াব দিছে ওৱান বাই এফ পাৱাৰৰ সূত্ৰ, এতিয়া পাৱাৰ উলিয়াব দিলে তোমালোকৰ কিছুমান ধৰা ওৱান বাই ফ'ৰ আছে, ওৱান বাই ফ'ৰৰ মান কিমান হ'ব জিৰ' পইণ্ট টু ফাইভ, এতিয়া কিছুমানে অপশ্যনত ধৰা জিৰ' পইণ্ট টু জিৰ' দিয়া থাকিব, জিৰ' পইণ্ট টু থ্ৰী দিয়া থাকিব, জিৰ' পইণ্ট টু ফাইভ দিয়া থাকিব, জিৰ' পইণ্ট টু এইট দিয়া থাকিব, ধৰা এনেকৈ দিয়া আছে, কিছুমানে টুটো দেখিয়ে কিবা এটা টিক মাৰি আহিব, প্ৰথম প্ৰথমে কৰিব যে চাৰি দি আমি দশক হৰণ কৰিম দুবাৰ যাব, গতিকে হয়তো টু এটা আহিব, টু থাকিলে মানে প্ৰথম অপশ্যনটোৱে দি আহিলে, ইফালে প্ৰথম অপশ্যনটোত কিবা দশমিকৰ পিছত বেলেগেই এটা সংখ্যা আছিল, গতিকে প্ৰত্যেকটো হৰণ অংক বা পূৰণ অংকই হওক যাতে সম্পূৰ্ণভাৱে কৰিহে অপশ্যনটো টিক দিয়া, কাৰণ অপশ্যনৰ লগতো খেলা কৰা আমি কিছুমান কুৱেশ্যনত দেখা যায় যে কিছুমান অপশ্যনতে পাজল লগাই দিয়ে, মানে এনেকুৱা ধৰণৰ প্ৰশ্ন, প্ৰশ্নটো তুমি ঠিকে বুজি পাবা, প্ৰশ্নটোত কোনটো সূত্ৰ লাগিব তুমি সেইটোও জানিবা, কিন্তু অপশ্যনকেইটা খেলি মেলিৰ কাৰণে উৎপাতৰ কাৰণে তুমি কুৱেশ্যনটোৰ শুদ্ধ উত্তৰ ধৰিব নোৱাৰিবা, তাৰ এটাই চলুচন হৈছে তুমি ভালদৰে আটাইখিনি হৰণ বা পূৰণ অংক কৰিব লাগিব, বিশেষকৈ এইটো তোমাৰ গম পাইছাই বিজ্ঞানৰ ফিজিক্সৰ ক্ষেত্ৰত এনেকুৱা দিব পাৰে, ধৰা দাপোণৰ অংক চংকতে হওক এনেকৈ দশমিকৰ পিছফালে তোমালোকক ফচাব পাৰে, গতিকে বিশেষকৈ সাৱধান হ'বা সেইবিলাক কনচেপ্টৰ কাৰণে, বিদ্যুতৰ অংকবিলাক ভালদৰে কৰিবা, এইখিনিয়ে এটা সত্য কথা বা সত্য এটা ছবি তোমালোকৰ আগত দাঙি ধৰিলোঁ, এনেকৈ যদি পৰীক্ষা এটেম্প কৰিবলৈ যোৱা তেতিয়াহ'লে নিশ্চিতভাৱে ৰিগ্ৰেট ফিলিং নহয়, কোনো ধৰণৰ তোমাৰ দুখ নালাগে যে এইটো নহ'ল সেইটো নহ'ল, আটাইখিনিয়ে পাৰিবা, বেছি চিন্তা ল'ব নালাগে, তেতিয়ালৈকে অ'কে বাই।